কৰিম মানে জাষ্ট আমি আজিটো হেৰি নকৰোঁ কাৰণ আজি এটা নোৱাৰিম কাইলৈ দিনত আমি কৰিম ৰাতিপুৱা প্ৰপাৰ ডিষ্ট্ৰিবিউটি জাষ্ট গাৰ্ডিং দি ৰাখিম এইটো চব ওলাব লাগিব তাৰপিছত কাউণ্টিং মানে লেবাৰ চাইলৈ ৰাতিপুৱা আনি দহটা এটাটো ওলাই তাৰপিছত কাউণ্ট কৰিব লাগিব তেতিয়া একচুৱেল হিচাপটো পোৱা যাব চব খেলিমেলি কৰি আছে এই মানে ঠিকে থাকে এইটো বিল্ডিঙত আপোনাৰ এটা দুটা তিনিটা চাৰিটা ৰুম আগফালে তিনিটা সাতটা ৰুম হ'ব তাৰে তিনিটা ৰুমৰ পৰা ফুল হৈ আছে আৰু সেই চাৰিটা ৰুমত অলপ অলপ মানে